ঘোষণা হল উচ্চতর মাধ্যমিক চূড়ান্ত বর্ষর ফলাফল বিজ্ঞান কলা ও বাণিজ্যের বৃত্তিমুখী শাখার ফলাফল নতুন শিক্ষানীতির আধারত ঘোষণা করা হল ফলাফল চৈধটা ওয়েবসাইটত উপলব্ধ ফলাফল এইবার উচ্চতর মাধ্যমিকর চূড়ান্ত পরীক্ষাত অবতীর্ণ হয়েছিল দুই লাখ তেসত্তর হাজার নশ পরীক্ষার্থী নতুন শিক্ষানীতিৰ মতে এইবাৰ উচ্চতৰ মাধ্যমিকত নাই ৰেংকিঙৰ ব্যৱস্থা উত্তৰ বহিৰ প্ৰতিলিপিত দহ দিনৰ পিছত লাভ কৰিব পাৰিব পৰীক্ষাৰ্থীয়ে আই টি এ এইচ এছ চি চি ডট দ্য ৰেট জি মেইল ডট কমত আবেদন কৰিব পাৰিব পৰীক্ষাৰ্থীয়ে তিনিওটা শাখাত উত্তীৰ্ণ দুই লাখ বিৰাল্লিছ হাজাৰ সাতশ চৌৰান্নব্বৈগৰাকী পৰীক্ষাৰ্থী এইচ এছ চূড়ান্ত বৰ্ষত কলা শাখাত উত্তীৰ্ণৰ হাৰ ঊনান্নব্বৈ দশমিক এক আঠ শতাংশৰ বিপৰীতে বিজ্ঞান শাখাত উত্তীৰ্ণৰ হাৰ আঠান্নব্বৈ দশমিক আঠ আঠ শতাংশ বাণিজ্য শাখাত উত্তীৰ্ণৰ হাৰ সাতাশী দশমিক আঠ শতাংশ কলা শাখাত উত্তীৰ্ণ শীৰ্ষত বাক্সা জিলা বিজ্ঞান শাখাত উত্তীৰ্ণ শীৰ্ষত উজলিল তামুলপুৰ জিলা বাণিজ্য শাখাত উত্তীৰ্ণ শীৰ্ষত শিৱসাগৰ জিলা আজিৰে পৰা বহিৰাজ্যত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনী প্ৰচাৰ আজি উৰিষ্যাৰ কেইবাখনো নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰীয়ে শুকুৰবাৰে পশ্চিমবংগত প্ৰচাৰ সভাত অংশ লোৱাৰ লগতে শনিবাৰে প্ৰচাৰ চলাব তেলেংগানাত লখিমপুৰৰ বগী নদীত মৰেল পুলিচিঙৰ মহিলাৰ মৃত্যু মৰেল পুলিচৰ কবলৰ পৰা পুত্ৰক ৰক্ষা কৰিবলৈ গৈ হত্যাৰ বলি দুৰ্ভগীয়া মাতৃ প্ৰেমক লৈ যুৱকৰ ওপৰত চলিছিল ঘাটকৰ নৃশংস আক্ৰমণ মহানগৰীত সংঘটিত হ'ল মানৱ সমাজক লজ্জানত কৰা ঘটনা জ্যোতিনগৰত বৃদ্ধ পিতৃক গুৰুলা গুৰুলকৈ প্ৰহাৰ লম্পট পুত্ৰৰ খুৰাৰ ৰাগীত মাতাল হৈ ঘৰৰ পৰা চোঁচৰাই ৰাজপথত এৰি থৈ গ'ল পিতৃক স্থানীয় ৰাইজৰ সহযোগত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে অভিযুক্ত পুত্ৰ প্ৰবাল দাসক পাষাণ পুত্ৰ প্ৰবালৰ উচিত শাস্তিৰ দাবী ৰাইজৰ বন্ধুৰ বাৰ্থডে' পাৰ্টিলৈ গৈ বিশ্বনাথত কিশোৰৰ কৰুণ মৃত্যু অৰুণাচলৰ নৌমৰাত জন্মদিন উদযাপন কৰি থাকোঁতেই ওলমা দয়মৰ পৰা সৰি পৰিল সুমিত ঢাকা নামৰ কিশোৰজন স্থানীয় ৰাইজৰ সহযোগত উদ্ধাৰ কিশোৰজনক চিকিৎসালয়লৈ নিয়াৰ পথত মৃত্যু সুমিত ঢাকালৰ এতিয়াও অনিশ্চয়তা ডিমা হাছাওত মালবাহী ৰেলৰ চলাচল প্ৰবল বৃষ্টিপাতত ক্ষতিগ্ৰস্ত ৰেলপথত পঁচিছ এপ্ৰিলৰ পৰা লামডিং বদৰপুৰৰ মাজত বন্ধ হৈ আছে মালবাহী ৰেলৰ চলাচল মালবাহী ৰেল নচলাত ত্ৰিপুৰা মিজোৰাম আৰু মণিপুৰত তীব্ৰ খাদ্য সংকট কলিয়াপুৰত পুনৰ বন ৰজাৰ আতংক ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত বিচৰণ ঢেকীয়া পটীয়া বাঘৰ উদ্যানৰ অধীনত চৰি থকা গোধন নিধন উদ্যানৰ ভিতৰলৈ গোৰ্ধনসমূহ এৰি নিদিবলৈ আহ্বান বুঢ়া পাহাৰ বনাঞ্চলিক বিষয়াৰ পুনৰ বিতৰ্কত আই এ এছ বিষয়া বৰ্ণালী ডেকা নলবাৰী জিলা আয়ুক্ত বৰ্ণালী ডেকাৰ বিৰুদ্ধে হাৰাশাস্তিৰ অভিযোগ সহকৰ্মীৰ নিৰ্বাচনী কামৰ মাজতে লগা সংঘাতৰ পাছতে নলবাৰী সদৰ থানাত ৰাজহক্ৰ বিষয়া অপৰ্ণা শৰ্মাই দাখিল কৰিলে এজাহাৰ নমস্কাৰ আপুনি চাই আছে লাইভ আৱাৰ মই জয়ন্ত মাধৱ গোস্বামী আৰু জনাইছোঁ ব্ৰেকিং নিউজ ঘোষণা কৰা হ'ল উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ ফলাফল এইবাৰ উচ্চতৰ মাধ্যমিকত নাই শীৰ্ষস্থানৰ ব্যৱস্থা নতুন শিক্ষানীতিৰে প্ৰকাশ কৰা হ'ল এইচ এছৰ ফলাফল শীৰ্ষস্থান নথকাক লৈ শিক্ষাৰ্থীৰ মাজত মিশ্ৰিত প্ৰতিক্ৰিয়া ফলাফল আমাৰ হাতলৈ আহিছে আমি জনাইছোঁ এই মুহূৰ্তত নিউজ এইটিনত দৰ্শকসকলক উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হ'ল আঠটা ৱেবছাইট শিক্ষা সংসদৰ আঠটা ৱেবছাইটত ফলাফল ঘোষণা কৰা হৈছে আৰু সেই অনুসৰি কলা শাখাত উত্তীৰ্ণৰ হাৰ হৈছে ঊনানব্বৈ দশমিক এক আঠ শতাংশ বিজ্ঞান শাখাত উত্তীৰ্ণৰ হাৰ ঊনান্নব্বৈ দশমিক আঠ আঠ শতাংশ পাৰিব এতিয়া তেখেতসকলে বধাই আমাৰ আই টি টিম কাম কৰি আছে ইমিডিয়েটলি মই এইখিনি সময়ত ইয়াতে থাকিলোঁ বধাই তেখেতসকলে লাইভ কৰি দিছে লিংকবিলাক লিংকত গ'লে অলপ মানে কেৱল কি হ'ব গোটেইবিলাকে একদম দিব নহয় অলপ মানে কনজেশ্যন হ'ব আৰু ট্ৰেফিক তাৰমানে কাউঞ্চিলটোত না চেক্ৰেটাৰী বা চেয়াৰমেন ছাৰে একেলগে ডিচিশ্যন নলয় আমি অনাগত দিনবিলাকত কি ডিচিশ্যন ল'ম সেই ডিচিশ্যনটো আমাৰ মানে কাউন্সিলত উত্থাপন কৰিম সেই ইয়াত বিভিন্ন ষ্টেক হোল্ডাৰ থাকে ষ্টেক হোল্ডাৰৰ ইণ্টাৰেষ্টৰ ওপৰত সেই কথাখিনি কাউঞ্চিলত উত্থাপন কৰাৰ পিছত কাউঞ্চিলে যেনেকৈ ডিচাইড কৰে তেনেকৈ আমি মানে সিদ্ধান্ত ল'ম এতিয়া দুই ধৰণৰ কথা হৈছে এতিয়া কিছুমানে মোক আৰু বহুতে কৈছে এইটো বহুত ভাল কাম কৰিছে দুই এজনকৈ কৈছে মানে হতাশ হৈছে সাধাৰণতে আমাৰ ষ্টেণ্ড কৰে কিমানটা ল'ৰাই এজ এ হ'ল ইমান ল'ৰাৰ ভিতৰত এশটামান ল'ৰা ষ্টেণ্ডত থাকে বাকীবিলাকতো নাথাকে তেখেতসকলে ৰিজাল্টটো চালে গমেই পাব যে মই ষ্টেণ্ড কৰিম নে নকৰিম গতিকে মই দেখিছোঁ বেছি সংখ্যাকৈ হতাশ নোহোৱাত বাঞ্ছনীয় দেখা যাব সোনকালে অলমষ্ট যোৱা বছৰ ছয় জুনত কৰিছিলোঁ এইবাৰ নাইন্থ মে' একমাহ বুকলেটোৰ ক্ষেত্ৰত বিসংগতিৰ ক্ষেত্ৰতো তেনেকুৱা মানে কি হয় কেৱলটো অলপ ভুল হৈছিল সেইটো মানে কি আগতে দিছে কিন্তু এইখন আমি কাৰেক্ট নটিফিকেশ্যন স্কুলবিলাকক বিসংগতিৰ ক্ষেত্ৰতো এতিয়া মাৰ্কশ্বিট চালিয়ে গম পাব ৰিজাল্টৰ ক্ষেত্ৰত এতিয়াটো কেৱল হেৰিটোৱে থাকিব ৰোল অনুযায়ী নাম্বাৰখিনি থাকিব সেইটো ইমিডিয়েটলি আমি মানে ইয়াত চাই শুদ্ধ কৰি সেইটো আমাৰ কাৰণে মানে কি হয় বৰ বেছি এক ঘণ্টা ডেৰ ঘণ্টাৰ কাম হ'ব যদি কিবা বিসংগতি থাকে বিসংগতি হ'লে তেখেতে চাওক এটা ল'ৰা ছোৱালীৰ ৰিজাল্টটো কেনেকৈ চাব ৰিজাল্টটো চাব তেখেতে যেতিয়া ৱেবচাইটত তেখেতৰ ৰ'ল নাম্বাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ চেচন এইকেইটা দিয়াৰ ল'লে মাৰ্কশ্বিটটো পাব মাৰ্কশ্বিটটো তেখেতসকলে চাব তেখেতৰ মাৰ্কশ্বিটো প্ৰপাৰলি জেনেৰেট হৈছে নে হোৱা নাই যদি মাৰ্কশ্বিটো প্ৰপাৰলি জেনেৰেট হোৱা নাই তেতিয়া সেইটো বিসংগতি হ'লে বা সেই পাৰ্টিকুলাৰ মাৰ্কশ্বিটটো নাই আমি বাৰ বাৰ টেষ্ট কৰিছোঁ কালি ৰাতি চাৰে বাৰটালৈকে আমি টেষ্ট কৰিছোঁ কিন্তু আমি তেনেকুৱা কোনো মাৰ্কশ্বিট বিসংগতি আমি ৰেণ্ডম নাম্বাৰ দি চাইছোঁ কিন্তু বিসংগতি আমি পোৱা নাই যদি তেনেকুৱা দৃষ্টিগোচৰ হয় বিসংগতিটো কি সেইটো চিন্তা চৰ্চা কৰিলে ইমিডিয়েটলি আমি তাক ঠিক কৰি ল'ম বাকী প্ৰক্ৰিয়া মানে কি হয় এতিয়া মানে গোটেই বস্তুটো এতিয়া কাউঞ্চিল আৰু চেবা দুয়োটা অলৰেডি মানে কি গেজেট নটিফিকেশ্যন হৈ গ'ল এটা নতুন আইনৰ অধীনত আহি গ'ল এতিয়া তাৰপিছত নতুন বৰ্ড হ'ব কেনেকৈ চিন্তা চৰ্চা হ'ব এইবিলাক পৰৱৰ্তী এতিয়াই ক'ব নোৱাৰি অঁ সেইটো তেনেকুৱা যেন লাগিছে কাৰণ মডেল ক'ড অফ কণ্ডাক্টৰ কাৰণে এতিয়া এইটো ইমপ্লিমেণ্ট কৰিব পৰা নাই আৰু মডেল কণ্ডাক কণ্ডাক্ট শেষ হোৱাৰ পাছত কেনেকৈ ব'ৰ্ডে সিদ্ধান্ত গ্ৰহণ কৰে তাৰ ওপৰতহে এইটো ক'ব পৰা যাব মই এইটো কথা আগতীয়াকৈ এতিয়া ক'ব পৰা অৱস্থাত নাই হাইষ্ট মাৰ্ক দিয়া আছে প্ৰতিটো মানে ছাবজেক্টৰে হাইষ্ট মাৰ্ক পাই যাব থেংক ইউ নতুন শিক্ষা নীতিৰে উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হ'ল আৰু সেয়া শিক্ষা সংসদৰ বিষয়ববীয়াই জনাইছে ফলাফলক লৈ কিছু মিশ্ৰিত প্ৰতিক্ৰিয়া স্থান প্ৰাপকৰ এইবাৰ যিহেতু শীৰ্ষস্থানৰ ব্যৱস্থা নাই ৰেংকিঙৰ ব্যৱস্থা নাই ইয়াকে লৈ একাংশ শিক্ষাৰ্থীৰ মাজত মিশ্ৰিত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে একাংশই হতাশ হৈছে অৱশ্যে এই ক্ষেত্ৰত হতাশ হোৱাৰ কোনো প্ৰয়োজন নাই বুলি উল্লেখ কৰিলে শিক্ষা সংসদৰ বিষয়ববীয়াই নতুন শিক্ষানীতিৰ অধীনত ঘোষণা কৰা হ'ল চূড়ান্ত পৰীক্ষাৰ ফলাফল আৰু সেইমৰ্মে আমি জনাইছোঁ আপোনাক কলা শাখাত উত্তীৰ্ণৰ হাৰ হ'ল ঊনান্নব্বৈ দশমিক এক আঠ শতাংশ বিজ্ঞান শাখাত উত্তীৰ্ণৰ হাৰ ঊনান্নব্বৈ দশমিক আঠ আঠ শতাংশ বাণিজ্য শাখাত উত্তীৰ্ণৰ হাৰ সাতাশী দশমিক আগৰাকীকৈ আমাৰ সাংবাদিকৰ সৈতে সংযুক্ত হৈছো পোনপটীয়া সম্প্ৰচাৰত শিৱসাগৰৰ পৰা আমাৰ সৈতে আছে প্ৰদীপ গগৈ নগাঁৱৰ পৰা আমাৰ জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰাৰ সৈতে আমি সংযুক্ত হৈছো মই প্ৰথমে প্ৰদীপ আপোনাৰ কাষলৈ আহিছো বাণিজ্য শাখাত উত্তীৰ্ণৰ হাৰেৰে শীৰ্ষত আছে শিৱসাগৰ জিলা উচ্চতৰ মাধ্যমিকৰ ফলাফল ঘোষণা কৰা হ'ল কেনেকুৱা ধৰণৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে বিশেষকৈ এইবাৰ ৰেংকিঙৰো ব্যৱস্থা নাই ৰখা গতিকে কেনেকুৱা ধৰণৰ প্ৰতিক্ৰিয়া এই মুহূৰ্তত শিৱসাগৰত হয় জয়ন্ত শিৱসাগৰ জিলাতো ইয়াৰ মিশ্ৰিত প্ৰতিক্ৰিয়া দেখিবলৈ পোৱা গৈছে আৰু কিন্তু পোনপ্ৰথমে মই ফলাফলৰ বিষয়ে জনাব বিচাৰিছোঁ শিৱসাগৰ জিলাত বাণিজ্য শাখাত শিৱসাগৰ জিলাৰ শীৰ্ষস্থানত আছে আৰু সেইদৰে বিজ্ঞান শাখাত দ্বিতীয় দ্বিতীয় স্থানত আছে শিৱসাগৰ জিলা সেই দিশৰ পৰা শিৱসাগৰ জিলাৰ উত্তীৰ্ণ হাৰ যথেষ্ট ভাল শিৱসাগৰ জিলাত উত্তীৰ্ণ হাৰ হৈছে বাণিজ্য শাখাত সাতান্নব্বৈ দশমিক চাৰি দুই শতাংশ আৰু মুঠ পৰীক্ষা আটি অৱতীৰ্ণ হৈছিলে বাণিজ্য শাখাত তিনিশ অষ্টাশীগৰাকী ইয়াৰে উত্তীৰ্ণ হয় তিনিশ আঠসত্তৰগৰাকী প্ৰথম বিভাগ এশ বাসত্তৰগৰাকীয়ে লাভ কৰিছে দ্বিতীয় বিভাগ এশ বিয়াশীগৰাকী আৰু তৃতীয় বিভাগ চৌৱন্নগৰাকীয়ে লাভ কৰিছে সেইদৰে বিজ্ঞান শাখাত শিৱসাগৰ জিলাত উত্তীৰ্ণৰ সাৰ হৈছে সাতান্নব্বৈ দশমিক ছয় শূন্য শতাংশ ইয়াত পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছিলে তেৰশ ছয়সত্তৰগৰাকী ইয়াৰে উত্তীৰ্ণ হৈছে তেৰশ তিয়াল্লিছগৰাকী কিন্তু ইয়াৰ ভিতৰত প প্ৰথম বিভাগত উত্তীৰ্ণ সংখ্যা সৰ্বাধিক আঠশ ঊনষাশী ঊনষাঠিগৰাকীয়ে প্ৰথম বিভাগ দ্বিতীয় বিভাগত চাৰিশ আঠগৰাকী আৰু তৃতীয় বিভাগ লাভ কৰিছে ছয়সত্তৰগৰাকীয়ে সেইদৰে শিৱসাগৰ জিলাত কলা শাখাত উত্তীৰ্ণ সাৰ হৈছে পঞ্চানব্বৈ দশমিক একান্নব্বৈ শতাংশ এই দিশৰ পৰা চাবলৈ গ'লে সামগ্ৰিকভাৱে সমগ্ৰ অসমৰ ভিতৰত শিৱসাগৰ জিলাত আটাইকেইটা শেষৰ শাখাতে উত্তীৰ্ণ হাৰ যথেষ্ট সন্তোষজনক আৰু এই যি আচলতে এইবাৰ শীৰ্ষস্থান যিহেতু নাই কোনো কোনোৱে ইয়াক আদৰণি জনাইছে কোনো কোনোৱে কিন্তু কিছু হতাশা প্ৰকাশ কৰিছে মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ বেজবৰুৱা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত ইয়াতো বিজ্ঞান শাখাৰ কলা শাখা দুয়োটাতে প পৰীক্ষা অৱনষ্টে ইয়াতে চেণ্টাৰ পৰিছিলে ইয়াতে বহু বহু বিদ্যালয় এইখন শিক্ষানুষ্ঠানৰ চেণ্টাৰতে কেনেকুৱা ধৰণৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব যথেষ্টখিনি শিক্ষক শিক্ষয়িত্ৰী বা অভিভাৱক আছে শিক্ষাৰ্থী আছে হয় জানিব বিচাৰিম এইবাৰ আপোনালোকৰ ইয়াত চেণ্টাৰত কেনেকুৱা ধৰণৰ উত্তীৰ্ণ আৰু প্ৰতিক্ৰিয়া কি হ'ব যিহেতু এইবাৰ শীৰ্ষস্থান ৰখা নাই ৰেংকিঙৰ ব্যৱস্থা নাই আচলতে এই শিৱ শিৱসাগৰ জিলাৰ এইটো এটা মধ্যস্থলত থকা এটা পৰীক্ষা কেন্দ্ৰ আৰু এই পৰীক্ষা কেন্দ্ৰত বিজ্ঞান শাখাত এশ শতাংশ উত্তীৰ্ণ আৰু বাণিজ্য শাখাতো এশ এশ শতাংশ উত্তীৰ্ণ হৈছে খালী কলা শাখাত নিৰান্নব্বৈ শতাংশ উত্তীৰ্ণ হৈছে ৰেংকিঙৰ ব্যৱস্থা নাই ৰখা এই ক্ষেত্ৰত ব্যক্তিগতভাৱে মই জনাব বিচাৰিছোঁ যে মই সুখী যিহেতু এক নম্বৰ বা দুই নম্বৰৰ কাৰণে কোনোবা ছাত্ৰ বা ছাত্ৰী যেতিয়া ৰেংকৰ পৰা বিৰত হয় তেতিয়া তেওঁলোকে এটা দিনৰ কাৰণে হ'লেও মানসিকভাৱে বৰ হতাশ হৈ পৰে গতিকে ৰেংকিঙৰ ব্যৱস্থা নাৰাখি যিটো ব্যৱস্থা কৰিছে মই আদৰণি জনাইছো কাউঞ্চিলক যিহেতু আমি ভাবোঁ যে আমাৰ ছাত্ৰ ছাত্ৰীসকল নাইন পালেও যিজন ছাত্ৰৰ যিটো আপুনি সংযুক্ত হৈ থাকিব আৰু বহুকেইগৰাকী শিক্ষক শিক্ষয়িত্ৰী আছে তেওঁলোকৰ ভাষ্য আমি ল'ম আপোনাৰ জৰিয়তে নগাঁৱৰ জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰাৰ কাষলৈ আহিছো নীলোৎপল কেনেকুৱা ধৰণৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে নগাঁৱত ইয়াৰ পূৰ্বৰ যিসমূহ ফলাফল আছিল সেই ফলাফলসমূহত নগাঁৱত যিটো এটা পৰিৱেশ দেখিবলৈ পোৱা হৈছিল উৎসৱমুখৰ পৰিৱেশ হয়তো সেই পৰিৱেশ এইবেলি নগাঁৱত নাই তথাপিও কেনেকুৱা ধৰণৰ পৰিৱেশ আৰু লগতে জানিব বিচাৰিম প্ৰতিক্ৰিয়া কেনেকুৱা ৰেংকিঙৰো ব্যৱস্থা নাই ৰখা নিশ্চয় জয়ন্ত যথেষ্ট সুখী যি আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউঞ্চিলৰ যি সিদ্ধান্ত সেই সিদ্ধান্তক লৈ বৰ্তমান যথেষ্ট সুখী কাৰণ যিহেতু মই কনচেপ্ট জুনিয়ৰ কলেজত উপস্থিত নগাঁৱৰ পৰা দুখন যদি আমি শিক্ষানুষ্ঠানৰ নাম কওঁ এখন ৰামান এইবাৰ কিন্তু এইবাৰেই দেখিবলৈ পোৱা গৈছে যে এইবাৰ স্থান প্ৰাপ্ত নাই গতিকে বেজবৰুৱা আছে অধ্যক্ষ মই আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিম এইবাৰ স্থান প্ৰাপ্ত ব্যৱস্থা নাই কিয় কেনেকুৱা ৰিজাল্ট আমাৰ ভাল হৈছে এইবাৰ আমাৰ যিমান হাণ্ড্ৰেড পাৰ্চেণ্ট ৰিজাল্টেই হৈছে আৰ্টছ ছাইন্স কমাৰ্চ গোটেইকেইটা কালি কেইজনমান ছাত্ৰ ছাত্ৰী ধৰক উপস্থিত আছিল গতিকে সেইকাৰণে ট'টেল পাৰ্চেণ্টেজত নাইণ্টি এইট দেখুৱাইছে আৰু এনে যিটো আমাৰ ৰিজাল্ট আমি দেখিছোঁ যিবিলাক ষ্টুডেণ্ট আছিল তেওঁলোকৰ মাৰ্কশ্বীট যথেষ্ট নাই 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 ষ্টুডেণ্টখিনি হতাশ হোৱা নাই তেওঁলোকৰ আল্টিমেটলি আগতে কি হয় দুই এজনে স্থান পাই তেওঁলোকৰ ফূৰ্তি লাগে কিছুমানে আমাৰ স্থান নাপায় সেইখিনি মনটো ভাঙি যায় যিহেতু স্থান দিয়া নাই এইটো মোৰ মোৰ মতে ক্ষুদ্ৰ সিদ্ধান্ত দুই এজনে স্থান পোৱা নাই আৰু বাকীসকলে নাপায় মন ভাঙি যায় জ্যোতিপ্ৰসাদ আছে জ্যোতিপ্ৰসাদ আছে প্ৰৱক্তা মই দাদা ইংৰাজী প্ৰৱক্তা প্ৰতি বছৰে কি এইবাৰ অসম মানে যিটো শিক্ষা সংসদে যিটো সিদ্ধান্ত লৈছে মই আদৰণি জনাইছো প্ৰথম কাৰণটো হ'ল যে ষ্টেণ্ড বুলি কোৱাৰ লগে লগে যিটো ষ্ট্ৰেছ আহে আজি আজি পৃথিৱীৰ আটাইতকৈ ডাঙৰ সমস্যাটো ষ্ট্ৰেছ ষ্টেণ্ড স্ট্যান্ড নে নকৰিম এক মার্কর কাৰণে নকৰিম নেকি এই ধৰণৰ ষ্ট্ৰেছটো এতিয়া আৰু জেনেৰেট নহয় ফার্স্ট থিং দুই নম্বৰ কথা যিখিনি নেতিবাচক দিশ আছে নিগেটিভ ইম্পেক্ট যে এটা ইনষ্টিটিউটত এখন ইনষ্টিটিউটত এজনে ষ্টেণ্ড কৰিলে তাত কিমানজনে ফেইল কৰিলেতো তো নহয় গোটেই ফকাছটো দি দিয়া হয় যে ষ্টেণ্ড কৰিছে ভাল ইনষ্টিটিউট তেনেকুৱা বহু ইনষ্টিটিউটত মই কাম কৰিছোঁ মোৰ অভিজ্ঞতা আছে টুৱেণ্টি ফাইভ ইয়ার্স আপুনি ব্যক্তিগতভাৱে জানে ফকাছটো দি দিয়ে যে ষ্টেণ্ড ইমান কিন্তু ফেইল কৰিছে কিমান তেওঁৰ ইনপুট মেট্ৰিকত যদি তেওঁ নাইণ্টি ফাইভ পাৰ্চেণ্ট পাই আহিছিল ইয়াত কিমানটা ষ্টুডেণ্টে এইটি পাৰ্চেণ্টৰ বিল পাইছে সেই ডাটাটোতো নাহে গতিকে গোটেইবিলাক বাদ দি কনচেনট্ৰেচনটো গুচি যায় গুচি যায় ষ্টেণ্ড গতিকে এই প্ৰক্ৰিয়াটো নহ'ব ব্যৱসায়কৰণ নহ'ব এটা সুস্থিৰ ব্যৱস্থা হ'ব চ' আই চাপে জয়ন্ত শিক্ষাৰ ব্যৱসায় বন্ধ হ'ব শিক্ষা ব্যৱসায় কাৰণ নহ'ব যিটো ফকাছ কৰা হয় এগৰাকী ছাত্ৰী আছে মই জানিবলৈ চেষ্টা কৰিমতে তোমাৰ পৰা কি নাম তোমাৰ যি স্থান প্ৰাপ্ত সংখ্যা যে বন্ধ কৰিছে তাক লৈ তোমালোকে হতাশ হৈছে নেকি মই দেখুৱাইছো মই পুনৰ দাদা আপোনাৰ পৰা যাবলৈ চেষ্টা কৰিম যি বৰ্তমান যি এটা কথা হয় যে কেইগৰাকীমান ছাত্ৰই মাত্ৰ ষ্টেণ্ড কৰে বা কি কেইগৰাকী নকৰে তাক লৈ যথেষ্ট এক বেলেগ এটা পৰিস্থিতি হয় এইবাৰ কিন্তু সেই পৰিস্থিতি নাথাকিব কি কয় সেইটোতো হয় বাৰু ষ্টেণ্ড কৰিলে ন নাট আৰু ষ্টেণ্ড কৰাৰ লগে লগে আমাৰ অনুষ্ঠানখনৰ আমাৰ মনোবলতা বাঢ়ি যায় কিন্তু যিসকল ছাত্ৰ ছাত্ৰীয়ে ধৰক দুই এক নম্বৰৰ কাৰণে স্থান নাপায় তেওঁলোকৰ মনটো যথেষ্ট কিন্তু ভাঙি যোৱা দেখা যায় আৰু স্থান পোৱা ছাত্ৰ ছাত্ৰীসকলে স্থান পায়ো কিন্তু তেওঁলোকে যদি আগলৈ যদি তেওঁলোকে যিবিলাক প্ৰৱেশীয়া পৰীক্ষা প্ৰৱেশীয়া পৰীক্ষাবিলাকত যদি ভাল কৰিব নোৱাৰে তেনেহ'লে এই স্থানৰ কোনো মূল্য নাথাকে গতিকে মোৰ স্থানৰ মই কিবা প্ৰয়োজনীয়তা আছে বুলি মই অনুভৱ নকৰোঁ কৈছোঁ কনচেপ্ট জুনিয়ৰ কলেজৰ প্ৰত্যেক বছৰে এশ শতাংশ উত্তীৰ্ণ হয় কিন্তু এনে বহু শিক্ষানুষ্ঠান নাম নকওঁ যিসমূহ শিক্ষানুষ্ঠান ষ্টেণ্ড বহুতে কৰে স্থান বহুতে পায় কিন্তু তেওঁলোকৰ যি ফলাপ যি পাছ কৰাৰ যি শতাংশ তাত আশী শতাংশ নম্বৰ পাই পেলাই এডমিশ্যন লৰা নিশ্চয় পৰিলক্ষিত হৈছে শিক্ষা সংসদৰ ব্যৱস্থা নৰখা এই প্ৰক্ৰিয়া সকলোৱে এই মুহূৰ্তত আদৰণি জনোৱা পৰিলক্ষিত হৈছে বিভিন্ন প্ৰান্তত সাংবাদিকসকল আছে নীলোৎপল সংযুক্ত নলবাৰীৰ পৰা আমাৰ সাংবাদিক কৈলাশ ডেকাৰ সৈতে সংযুক্ত হৈছো কৈলাশ কোনখন শিক্ষানুষ্ঠানত আপুনি উপস্থিত আছে নলবাৰী সদায় শিক্ষাৰ ক্ষেত্ৰত আগবঢ়া গতিকে এইচ এছৰ ফলাফল কেনেকুৱা নলবাৰী জিলাত আৰু প্ৰতিক্ৰিয়া কেনেকুৱা ছাত্ৰ ছাত্ৰী অভিভাৱক শিক্ষক শিক্ষয়িত্ৰী নিশ্চিতভাৱে জয়ন্ত শিক্ষাৰ নগৰীত পুনৰ যেন উজলি উঠিছে আৰু আজি যিহেতু উচ্চতৰ মাধ্যমিক যি পৰীক্ষাৰ ফলাফল আৰু পৰীক্ষাৰ ফলাফলত উচ্চতৰ মাধ্যমিক যি কলা শাখাত আচলতে নলবাৰীৰ দ্বিতীয় স্থানত উজলিবলৈ সক্ষম হৈছে আৰু এই মুহূৰ্তত যদিও জিলাখনত আচলতে জিলাখনৰ দ্বিতীয় স্থানত উজলিছে আৰু উন্নত ক'ব বিচাৰিছোঁ যিহেতু এইবেলি ৰেংকৰ যদিও ব্যৱস্থা নাই তথাপিতো কিন্তু জিলাখনৰ যি কলা শাখাত যি দ্বিতীয় স্থান পোৱাৰ পিছতে উৎফুল্লিত হৈ পৰা পৰিলক্ষিত হৈছে আৰু এই মুহূৰ্তত মই অসম ভেলী একাডেমী জুনিয়ৰ কলেজত উপস্থিত আছোঁ আৰু অসম ভেলী একাডেমী জুনিয়ৰ কলেজৰ ছাত্ৰ ছাত্ৰীসকল উৎফুল্লিত হৈ পৰা পৰিলক্ষিত হৈছে মই কথা পাতিম তাৰ পূৰ্বে জনাব বিচাৰিছোঁ যিহেতু জিলাখনত যদি সামগ্ৰিকভাৱে জিলাখনৰ কথা ক'বলৈ যাওঁ তেতিয়াহ'লে জিলাখনৰ কলা শাখাত ছয় হাজাৰ সাতশ ঊনত্ৰিছগৰাকী পৰীক্ষাৰ্থী আছিল আৰু ইয়াৰে এক হাজাৰ সাতশ চৌষষ্ঠিগৰাকীয়ে প্ৰথম স্থান আৰু দ্বিতীয় স্থানত লাভ কৰিছে দুহেজাৰ সাতশ পঞ্চাছগৰাকী আৰু তৃতীয় স্থানত দুহেজাৰ তেৰগৰাকীয়ে দুহেজাৰ তেৰগৰাকী

যথেষ্ট ফলাফল ভাল আৰু মই কথা পাতিবলৈ বিচাৰোঁ যিহেতু তেওঁলোকে বৰ্তমান সময়ছোৱাত সকলোৱে সৰ কলা ব্যস্ত হৈ পৰা পৰিচিত হৈছে অকণমান আপোনাৰ ওচৰলৈ আহিল আৰু যদি অলপ আগুৱাই থে ফলাফল কেনেকুৱা প্ৰতি বছৰে আপোনালোকৰ ফলাফল যথেষ্ট ভাল হয় এইবুলি কেনেকুৱা হৈছে আর তার ভিতর থার্টি টুয়ে ফার্স্ট ডিভিশ পাই ভালো হয়েছে বেশিরভাগই পাইছে কেজিভাগ সাবজেক্টে লেটার পাইছে আমি সুখী অত্যন্ত সুখী কলা সমান্তৰভাৱে বাণিজ্য শাখাটা জেলাখনেরো ভাল ফলাফল আপনার ইয়াদ যে কলা বাণিজ্য দেয়টা শাখায় উপলব্ধ বাণিজ্য শাখার ফলাফল বাণিজ্য শাখা উনচল্লিশজন থার্টি নাইন এ পি আর হয়েছিল আর তার ভিতর থার্টি টুয়ে ডিভিজন পাইছে ধন্যবাদ জানাইছো আমি কথা পাতিম ছাত্ৰ ছাত্ৰীসকল আছে তেওঁলোকৰ পৰা কোন হাতত কৰি আছে আজি যে ফলাফল গোপনা ক'ল আপোনালোকৰ বিদ্যালয় মহাবিদ্যালয়খনৰ যথেষ্ট আচলতে কলেজৰ ফলাফল ভাল কি কব মোৰ বহুত ভাল লাগিছে আৰু ভৱিষ্যতেও কৈলাশ আপোনাৰ থাকিব আমি ছাত্ৰীসকলৰ মন্তব্য লম আপোনাৰ জৰিয়তে আন কেইবাগৰাকীও সাংবাদিক যিহেতু আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত আছে ইতিমধ্যেই শিৱসাগৰৰ পৰা আমাৰ সাংবাদিক প্ৰদীপ গগৈ আছে নগাঁৱৰ পৰা নিৰুৎপল বৰাও আছে আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত প্ৰদীপ পুনৰ আহিছোঁ আপোনাৰ কাষলৈ ইতিমধ্যেই সৰ্বত্ৰে মিশ্ৰিত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে যে স্থান পোৱাসকলে উৎসাহিত হয় স্থান নোপোৱাসকল নিৰুৎসাহিত হয় তেনেকুৱা ধৰণৰ মন্তব্য কৰা পৰিলক্ষিত হৈছে যিহেতু শিৱসাগৰৰ ফলাফল যথেষ্ট উন্নত এই প্ৰক্ৰিয়াটোক কিদৰে তেওঁলোকে আদৰি ল'ব বা প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব ফলাফল ঘোষণাৰ হয় ইতিমধ্যে আমি এগ দুই এগৰাকী প্ৰতিক্ৰিয়া প্ৰকাশ দেখুৱাইছিলোঁ যে তেওঁলোকে সকলোৱে আদৰণি জনাই জনাইছে মই পুনৰ জানিব বিচাৰিম এইবাৰ ৰেংকিঙৰ ব্যৱস্থা ৰখা নাই নতুন যি পদ্ধতি অৱলম্বন কৰিছে বা ব্যৱস্থা কৰিছে তাক লৈ সুখী নাই আপোনালোক হয় নিশ্চয়কৈ পোনপ্ৰথমে মই জনাব বিচাৰিম যে অসম এইবাৰ যোনটো পৰীক্ষা হৈছিলে তাত যিসকলে সুফল দেখাইছে তেওঁলোকৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ লগতে অসম চৰকাৰে যিটো ব্যৱস্থা কৰিছে ইয়াৰ প্ৰতি আমি যথেষ্ট সুখী কিয়নো বাইদেৱে ইতিমধ্যে কৈছে আপোনালোকক যে যিসকলে ৰেংকিং পাবলৈ এক দুই মাৰ্গৰ কাৰণে নাপায় তেওঁলোকৰ মানে মানসিকভাৱে যথেষ্ট হতাশাত ভোগা দেখা পোৱা যায় গতিকে এই ব্যৱস্থাই তেওঁলোকক মানে সেই ৰেংকিংটো নিদিলে যদিও তেওঁলোকৰ মানে যথেষ্ট ভাল কৰিব কিয়নো মানে তেওঁলোক মাত যিসকলে নাপাব ধৰি লওক তেওঁলোকৰ অকল ৰেংকিং পোৱাটোৱে যথেষ্ট নহয় মানে যিহেতু ৰেংকিং নহ'লেও তেওঁলোকৰ যদি শিক্ষাৰ ক্ষেত্ৰত আগবাঢ়ি যাবলৈ চেষ্টা কৰে তেতিয়াহ'লে ভৱিষ্যত নিশ্চয়কৈ ভাল হ'ব আৰু আমি যথেষ্ট সুখী এই ব্যৱস্থা লোৱাৰ কাৰণে হয় জয়ন্ত বিভিন্নজনে আচলতে এই ব্যৱস্থাৰ প্ৰতি সমৰ্থন প্ৰকাশ কৰিছে আৰু দেখা যায় যে ৰেংকিঙৰ ব্যৱস্থা কৰাৰ লগে লগে একাংশ বিদ্যালয়ত একাংশ শিক্ষানুষ্ঠানত কিন্তু যিটো ব্যৱসায়িক মনোবৃত্তি সেয়া আৰু বাঢ়ি যায় এইবাৰ বহু বিদ্যালয় এই প্ৰক্ৰিয়া জনোৱা পৰিলক্ষিত হৈছে থাকিব সংযুক্ত হয় নীলোৎপল আপোনাৰ কাষলৈ আহিম কিন্তু তাৰ পূৰ্বে পুনৰবাৰ নলবাৰীলৈ যাব বিচাৰিম যথেষ্ট হৰষোল্লাখ ছাত্ৰীসকলৰ মাজত পৰীক্ষাৰ্থীসকলৰ মাজত ফলাফল লাভ কৰাৰ লগে লগে এক উৎসৱ মুখৰ পৰিৱেশে বিৰাজ কৰা পৰিলক্ষিত হৈছে সেই দৃশ্য আমাক দেখুৱাই আছে কৈলাশ ডেকাই নলবাৰীৰ পৰা কৈলাশ নিশ্চিতভাৱে চাওক জয়ন্ত যথেষ্ট উৎফুল্লিত হৈ পৰিছে অসম জিলা একাডেমী জিলা ছাত্ৰসকলৰ প্ৰথমে পৰিৱেশটো দেখুৱাইছোঁ সকলোৱে বৰ্তমান সময়ছোৱাত উৎফুল্লিত হোৱা পৰিলক্ষিত হৈছে সমান্তৰালভাৱে যি যি ইয়াৰ আচলতে যিসকল আচলতে শিক্ষক শিক্ষক তেখেতসকলৰ মাজতো উৎসাহ দেখিবলৈ পোৱা গৈছে মই আপোনাৰ ওচৰত অকণমান আহিছোঁ আপোনালোকৰ ইয়াত ফলাফল প্ৰতি বছৰে ভাল এইবিলাক যথেষ্ট উৎসাহজনক সকলোৰে মাজত উৎসাহ দেখিবলৈ পোৱা গৈছে আজি আনন্দিত হৈছোঁ আমাৰ কলা শাখাত দুশ একান্নব্বৈ জন ছাত্ৰ ছাত্ৰীৰ ভিতৰত দুশ আঠাৱন্নজনে ফাৰ্ষ্ট ডিভিজন উত্তীৰ্ণ হৈছে এইটো আমাৰ খুব আনন্দৰ কথা বহুত সংখ্যক ছাত্ৰ ছাত্ৰীয়ে ষ্টাৰ পাইছে ডিষ্টিংশ্যন পাইছে নাইণ্টি ট্ৰিপৰত যথেষ্ট শিক্ষাৰ্থী আছে এইটো মানে খুব আনন্দজনক কথা নলবাৰী শিক্ষা জগতলৈ ইয়ে অনন্য বৰগিন্দ আগবঢ়াব বুলি আমি আশা কৰিছোঁ শিক্ষাৰ নবৰীত প্ৰতি বছৰেও উজলিছে এইবিলাক যদিও ৰেংকৰ ব্যৱস্থা নাই তথাপিও কিন্তু যথেষ্ট আশাজনক ফলাফল কাৰণ দ্বিতীয় স্থানত কলা শাক উজলিছে সমান্তলভাৱে বাণিজ্যৰ বাবে ভাল ফলাফল আপোনালোকৰ বাণিজ্য বাণিজ্য শতাটো থাৰ্টি নাইনে আমাৰ পৰীক্ষা দিছিলে তাৰ থাৰ্টিটোৱে ফাৰ্ষ্ট যিটো উত্তীৰ্ণ হৈছে সাতগৰাকী দুহেজাৰ উত্তীৰ্ণ হৈছে বাণিজ্যকাৰ আৰু খুব ভাল ফলাফল কৰিব বিচাৰিছোঁ যে খেলা চলাৰ যি ৰেংক লৈ বিভিন্ন সময়ত ৰেংক পোৱা চৰ প্ৰক্ৰিয়া কৰাৰ ৰেংক থকোৱা নাই বিভিন্ন কথা ওলাই থাকে এইবোৰ ৰেংক নাই তাৰ কেনেধৰণৰ প্ৰতিক্ৰিয়া কেনেদৰে আচলতে ইয়াত দুটা দৃষ্টিভুখীৰ ফালৰ পৰা চাব পাৰি ৰেংকৰ ছিষ্টেমটো আচলতে কি হয় যিসকল খুব মেৰিটিয় ল'ৰা ছোৱালী তেওঁলোক এটা স্থান লাভ কৰিম বুলি ক'হে ইয়াত প্ৰেৰণা বা অনুপ্ৰেৰণা যোগায় সেই চব জীৱনতো তেওঁলোকৰ কাৰণে খুব আনন্দজনক কথা হয় কিন্তু যি নহওক ৰেংক নোহোৱাৰ কাৰণে আমাৰ অলপ বেয়া লাগিছে যদিও সামগ্ৰিকভাৱে আমাৰ ছাত্ৰ ছাত্ৰীসকলে যি ফলাফল সেয়া আমাৰ কাৰণে আনন্দৰ ঘটনা কঢ়িয়াই ধন্যবাদ জনাইছো ছাত্ৰ ছাত্ৰীসকলৰ মাজতে কৈছোঁ

দৃশ্য দেখুৱাই থাকক কৈলাশ আপুনি দৃশ্য দেখুৱাই থাকক আৰু শিক্ষানুষ্ঠানখনৰ শিক্ষকসকলেও এটা কথাই কৈছে যে শীৰ্ষস্থান থাকিলে কিছু অনুপ্ৰেৰণা পোৱা যায় পঢ়াৰ ক্ষেত্ৰত কিছু ধাউতি বাঢ়ে তেনেকুৱা ধৰণৰ কথাও উল্লেখ কৰা পৰিলক্ষিত হৈছে নেলোৎপল এই প্ৰসংগটোৱে আপোনাক কাষলৈ লৈ আহিছোঁ পুনৰবাৰ আপুনি ইতিমধ্যে কনচেপ্ট একাডেমীৰ অধ্যক্ষৰ মন্তব্য আগবঢ়াইছে লগতে অধ্যাপকৰ মন্তব্য আগবঢ়াইছে যে শিক্ষাৰ নামত যিটো বেপাৰ বা বাণিজ্য চলি আহিছে এই প্ৰক্ৰিয়াৰ জৰিয়তে ফলাফল ঘোষণাৰ এই নতুন প্ৰক্ৰিয়াৰ জৰিয়তে সেই বেপাৰ বন্ধ বন্ধ হ'ব তেনেকুৱা ধৰণৰ মন্তব্য কৰা পৰিলক্ষিত হৈছে কিন্তু শীৰ্ষস্থানক লৈ যি ধৰণৰ এটা সুস্থ প্ৰতিযোগিতা চলি আহিছিল বিগত সময়ছোৱাত যে ভাল ফলাফল প্ৰদৰ্শন কৰিব লাগিব স্থান পাব লাগিব মেট্ৰিক বা এইচ এছত গতিকে সেই যিটো পৰিৱেশ এখন সুস্থ প্ৰতিযোগিতা পঢ়াৰ প্ৰতি ধাউতি কৰবাত কমিব নেকি ছাত্ৰ ছাত্ৰীসকলৰ মেট্ৰিকো যিহেতু উঠিব অহা বৰ্ষৰ পাছত নিশ্চয় জয়ন্ত কৰিম আপোনাৰ যি বৰ্তমান যি স্থান প্ৰাপ্তৰ যি বৰ্তমান সংখ্যা যি নাইকিয়া হ'ল তাক লৈ পেলাই পঢ়াৰ প্ৰতি ধাউতি ক'ৰবাত কমিব নেকি অনুপ্ৰেৰণা নাইকিয়া হ'ল মোৰ মতে একেবাৰে নকমে স্থান পাপ্তক লৈ কিহৰ কাৰণে আগতে কি হয় যেতিয়া স্থান আছিল কিছুমান ছাত্ৰ ছাত্ৰীসকলৰ পঢ়াৰ গোটটো এনেকুৱা আছিল অকল ব'ৰ্ডৰ কাৰণে পঢ়িছিল যাৰ ফলত তেওঁলোকে যিবিলাক প্ৰতিযোগিতামূলক পৰীক্ষা প্ৰতিযোগিতামূলক পৰীক্ষাত তেওঁলোকে প্ৰকাশ কমকৈ কৰিব পাৰিছিল কিন্তু এতিয়া যেতিয়া স্থান নাইকিয়া হৈ গ'ল এতিয়া তেল তেওঁলোকে প্ৰতিযোগিতামূলক পৰীক্ষাত তেওঁলোকে বেছিকৈ ধ্যান দিব পাৰিব যিখন কলেজ কেতিয়া স্থাপিত হৈছিলে টু থাউজেণ্ড ইলেভেনৰ ফৰ্টিনৰ পৰা আমাৰ কণ্টিনিউছ ষ্টেণ্ড কৰি আছে কিন্তু টু থাউজেণ্ড ইলেভেনৰ পৰা আমাৰ প্ৰতি বছৰে আমাৰ একে মিনিমাম ধৰক সাত আঠজন ষ্টুডেণ্টে এতিয়াটো যোৱা বছৰতো বত্ৰিশজন ষ্টুডুডেণ্টে মেডিকেল পাইছে আপোনালোকৰ শিক্ষানুষ্ঠানৰ ভেলু নাইকিয়া হ'ব নেকি কেতিয়াওতো নাভাবো একচুয়েলি স্থানৰ লগত স্থান লৈ পেলাই কেতিয়াও ভেলু যোগা নাযায় কাৰণ ইয়াত থকা শিক্ষক যিসকল আছে আমাৰ শিক্ষানুসকল শিক্ষকসকলে যিটো আপোনাৰ তেওঁলোকক আমাক শিক্ষাদান কৰে যিমান নিষ্ঠা সহকাৰে তাৰ কাৰণে আমাৰ এই ৰিজাল্টটো সম্ভৱ হৈছে নিশ্চয় জয়ন্ত মই এগৰাকী শিক্ষক বিনাল বেজবৰক মই দেখুৱালোঁ প্ৰতিবাৰে নগাঁৱৰ কনচেপ্ট জুনিয়ৰ কলেজৰ পৰা ষ্টেণ্ড কৰে প্ৰতিবাৰে ইয়াৰ পৰা চাৰি পাঁচগৰাকীয়ে স্থান পায় তাৰপিছত তেওঁলোকে কিন্তু স্থান নিদিয়াক লৈ তেওঁলোকে কিন্তু কোনো ধৰণৰ আক্ষেপ কৰা নাই তাৰ বিপৰীতে কিন্তু এটা কথা কব লাগিব যে তেওঁলোকে কৈছে যে আহ যি আহ ইয়াত যিটো তেওঁলোকে পঢ়াত যিটো গুৰুত্ব দিছিলে সকলোকে সমানে গুৰুত্ব দিছিলে কিন্তু কিছু শিক্ষানুষ্ঠান এনেকুৱাও আছে যিসমূহ শিক্ষানুষ্ঠানত কিন্তু এক একাংশ যি ছাত্ৰ ছাত্ৰীক বাচি লোৱা হয় তেওঁলোকক ষ্টেণ্ড কৰাবলৈ আৰু শিক্ষাৰ নামত যি ব্যৱসায়ৰ কথা একাংশই কৈছে আৰু আমি এটা কথা গুৰুত্বপূৰ্ণ কথা ক'ম এনে কিছু শিক্ষানুষ্ঠান আছে যিসমূহ শিক্ষানুষ্ঠান যথেষ্ট উজলি থাকে তেওঁলোকৰ তাত আশী শতাংশৰ ওপৰত পোৱা ছাত্ৰ ছাত্ৰীয়ে নামভৰ্তি কৰিব পাৰে কিন্তু উচ্চতৰ মাধ্যমিক বিজ্ঞান শাখাত দিবলৈ তেওঁলোকে যেতিয়া পৰীক্ষাত যেতিয়া কৃতকাৰ্য নহয় সেই তালিকা কিন্তু তেওঁলোকে প্ৰকাশ নকৰে তেওঁলোকে ষ্টেণ্ড কৰা স্থান পোৱাৰ বাবে সেই কথা বতৰাসমূহ লুকাই ৰৈ যায় গতিকে এতিয়াৰ পৰা কিন্তু যেতিয়া

কৈলাশ তিনিওগৰাকী আমাৰ সৈতে সংযুক্ত হৈ থাকিব আমি এই বিশেষ সম্প্ৰচাৰ অব্যাহত ৰাখিম ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা প্ৰতিক্ৰিয়া আমি ল'ম আৰু আমি জনাইছোৱে ইতিমধ্যেই যে কলা শাখাত উত্তীৰ্ণৰ হাৰেৰে শীৰ্ষত আছে বাক্সা জিলা বিজ্ঞান শাখাত উত্তীৰ্ণৰ হাৰেইৰে শীৰ্ষত আছে তামুলপুৰ জিলা আৰু বাণিজ্য শাখাত উত্তীৰ্ণ হাৰেৰে আছে শিৱসাগৰ জিলা আমি আপডেট জনাই যাম সময় হৈছে এটা বাণিজ্যিক বিৰতিৰ

সুগন্ধ ৰং আৰু সোৱাদ ফাটি এভৰিডে দিয়ে আহাৰৰ জুতি এভৰিডে স্পাইচেছ হাণ্ড্ৰেড পাৰ্চেণ্ট টেষ্ট এভৰিডে স্পাইচেছ বেষ্ট মনত ৰাখিব ভাল কৰি হ'ব লাগিব আৰু এভৰিডে স্পাইচেছ হাণ্ড্ৰেড পাৰ্চেণ্ট টেষ্ট এভৰিডে স্পাইচেছ বেষ্ট সুগন্ধ ৰং আৰু সোৱাদ খাটি এভৰিডে জিভাত দিয়ে আচল জুতি এভৰিডে স্পাইচেছ হাণ্ড্ৰেড পাৰ্চেণ্ট টেষ্ট আগবঢ়াইছে এভৰি ডে মচালাছিলো জেক্স